নমস্কাৰ বন্ধুসকল আজি আপোনালোকক ভিডিওটো জনাম যে এছএছসি সিজিএলৰ এনসার কি ডকুমেন্টে ৰিলিজ পাইছে 26 আজি ডেটত 26 জুনত তো এনসার কি কেনেকৈ চেক কৰিব লাগে অফিচিয়েল ওয়েবসাইটত আছে বা ডাইৰেক্ট লিংক মই ডেসক্রিপশন বক্সত দিছো তো কেনেকৈ চেক কৰিব লাগে কিমান টকা পেমেন্ট কৰিব লাগিব হে সকলোবিলাক কৈছো ভিডিওটোত ভিডিওটো লাষ্টলৈকে চাই থাকিব স্কিপ নকৰাকৈ এই যিটো এনসার কি হ'ল টায়াৰ 1 যিটো ফার্স্ট এক্সাম হৈ গৈছিল টায়াৰ 1ৰ হেতুৰ বিষয়ে মই কম তো আপোনালোকে কি কৰিব যে ডাইৰেক্টলি অফিচিয়েল ৱেবছাইটত যাব নালাগে তো এনসার ডাইৰেক্টলি ডিসক্রিপশন বক্সত যাব তাতে ক্লিক কৰিব এনসার কি চেক বুলি তাতে পাই যাব আপোনালোকৰ যি এনসার কি তাহক ভিডিওটো আৰম্ভ কৰোঁ এখন হৈছে সাব চিলেকশ্যনৰ পৰা কমিশনৰ টায়াৰ 1ৰ বাবে যি 2018ৰ এক্সাম হৈছিল 4/6/2019ৰ পৰা 13/6/2019 যি টায়াৰ 1ৰ এক্সাম হৈছিল তাৰ বিষয়ে এই নটিচটো দিয়া আছে তো ইয়াত নটিচত লিখা আছে যে যিবিলাক কেণ্ডিডেটে নেকি নিজৰ এনসার কিটো চেক কৰিব বিচাৰে এই অফিচিয়েল ৱেবছাইট যিটো তলত লিংক দিয়া আছে তাৰ পৰা চেক কৰিব পাৰে ইয়াত আৰু এটা নটিচ দিয়া আছে যে যিসকল কেণ্ডিডেটে নেকি নিজৰ এনসার কিটো শুদ্ধ কৰিব বিচাৰে যদি আপুনি এনসাৰ যদি ফৰ এক্সাম্পল এক্সাম্পল এটা লৈছোঁ যদি আপোনাৰ দেউতাৰ নাম এক্স বুলি অৰ্থাৎ ধৰ্মেন্দ্ৰ বুলি যদি আপোনাৰ দেউতাৰ নাম তাতে চিলেক্ট কৰিছে আপুনি জানে মানে ধৰ্মেন্দ্ৰ দেউতাৰ নাম কিন্তু তাতে লিখিছে যে কিবা খৰ্মেন্দ্ৰ বুলি আপোনাৰ দেউতাৰ নাম তো আপোনালোকে কি কৰিব 100 rupees পে'মেণ্ট কৰি আপোনাৰ যি এনসার কি সেইটো শুদ্ধ কৰিব পাৰিব এনসার কি যদি 100 rupees যদি পে'মেণ্ট কৰে 100% আপুনি এক নম্বৰ এটা ইজিলি পাই যাব তো কেনেকৈ এই যিটো লিংক আছে কেণ্ডিডেট তাতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এটা ইণ্টাৰফেচ দিব যিহেতু আপোনালোকে এইটো ক্লিক কৰিব নালাগে ডিছক্ৰিপশ্যনত লিংকটো আছে এনসার কি বুলি তাতে ক্লিক কৰিব তো ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব পাব য'ত আপোনালোকে নেকি এনসার কিটো চেক কৰিব পাৰিব ইয়াত দেখাই গৈছে যে ক্লিক হিয়াৰ ক্লিক কৰিলে আপোনালোকে কি পাব আপোনালোকৰ টায়াৰ 1ৰ এক্সামিনেশ্যন 2018ত যি হেল্ড হৈছিল সেইটো চেক কৰিব পাৰে ইয়াত দিয়া আছে কেণ্ডিডেট লগ ইন বুলি তো ইয়াত আপোনালোকে নিজৰ ইউজাৰ আইডি আৰু যিটো পাছপৰ্ট ইয়াত কেণ্ডিডেট লগ ইন বুলি দিয়া আছে তো ইয়াত ডাইৰেক্টলি আপোনাৰ ইউজাৰ আইডি আৰু আপোনাৰ যি পাছপৰ্ট আপোনালোকে নিজে ৰাখিছিল হয়নে নহয় নিজে যি পাছপৰ্ট ৰাখিছিল ইয়াত টাইপ কৰিব টাইপ কৰাৰ উপৰিও যিটো এজ পাৰ এডমিশ্যন চাৰ্টিফিকেট যি আপোনালোকৰ হেৰি আছে কি বুলি কৈ পাছপৰ্ট বা আপোনালোকে যি ইউজাৰ আইডি লিখিছিল তাতে টাইপ কৰিব চিম্পলি আপোনালোকে কি কৰিব লগ ইন অপশ্যনত ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে PDF হিচাপে আপোনালোকৰ ডাউনলোড কৰিব পাব আৰু আপুনি মোবাইলৰ অফলাইনতো এই হেৰিটো কি বুলি কৈ এনসার কিটো চেক কৰিব পাব বা ভালদৰে চিলেক্ট কৰিব পাব আৰু মই আগতে আকৌ এবাৰ হেৰি ৰিপিট কৰি দিছোঁ যে আপোনালোকে 100 rupees পে'মেণ্ট কৰি আপোনালোকৰ যি এনসার কি ৰিচেক কৰিব পাৰিব আৰু 100 rupees পে'মেণ্ট কৰিলে 100% আপুনি কি পাব যে এক নম্বৰ এটা ডেফিনেটলি পাব 1 question কাৰণে 1 number ডেফিনেটলি পাব তো ভিডিঅ'টো লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক আৰু নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰক ধন্যবাদ